জাপানৰ চবৰত ফৌজদে বৰ্মাৰ ষ্টেট কাউঞ্চিলাৰ অং চান চু চি নেকি এছিয়াৰ ইণ্টাৰভিউত মাজে বৰ্মাৰ ইলেকশ্যনলৈ ডেমক্ৰেচিৰ কাৰৱাই কৰিব বুলি হৈ দেশত্যসকলতো বুট লৈয়ে দে এমজিন দেশত্যসকলৰ ৱাদা দিল দে ইয়ান ফালানা গুৰি নাভাৰে বুলি ষ্টেট কাউঞ্চিলাৰ অং চান চু চি নিজে মাজে স্বীকাৰ গিয়ে ফৈদে শুরুত বর্মার ভিতরে লড়াই ফজাত জুলুম অকল চলে দে এরে আর কানর হালতর ওরে বর্মার সালে মিলিটারিরে ডাল জাফাই দি কুশিশ গরি যার হদ দে ইয়ানত আর কানর হালত সুদে একান্ন বর্মার ভিতরে চলে দে লড়াই ফজাত জুলুম অকল আছে বলি ধর্ম ফরক অলা কম ফরক অলা জুলুম মামলা হই দেশ বিদেশে কেচুয়ে শাকায়ত গরে দে এন্দিল্লা ন হই মুমর 2020 ইলেকশনৰ বুটৰ লালচি দি 2020 বুটৰ আগত বৰ্মাত এখন চলে দে 2008 কানুনৰে বদলি ঠিক কৰি বল্লা আজ পৰ্যন্ত ৱক্ত টাইম বনি নোৱাৰিয়ে বুলি কোশিশ গৰাত আছে দে এমজিন কামিয়াব নৈ হৈ হৈয়ে দে এন্দিল্লা ৰোহিংগা অকলল্লা বৰ্মাৰ জালেম হুকুমতে দিয়াত আছে দে এন বি চি কাৰ্টৰ ওৰে পুৰা দেশত মাজে গড়ে দে দেশৰ কাৰৱাই হৈ শতকাৰা মিলিটাৰী জিম্মাদাৰ এম পি অকল 65% আছে দে ইয়ানৰে মেচাল দি হুকুমতৰ বলৰ ওৰে কাৰৱাই গুৰি নাভাৰি শান্তিৰ কাৰৱাইত আজ পৰ্যন্ত ন ফঁচে চহী ডেমক্ৰেচিত নয় হৈ জবাব দি লাম্বা টাইমলা বাফেদ দে এমজিন বৰ্মাৰ সদৰিল্লা বাফেদ দে হৈ নয়াগুৰি 2020 ইলেকশ্যনৰ বুটল্লা লাৰ্চি দি ইণ্টাৰভিউত মাজে হৈয়ে দে আছে।